Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত গুৰৰ পায়স বা ক্ষীৰ কেনেদৰে বনাই তাৰ ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ যাই আছো। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। এটা কেৰাহী গৰম হ'ব দি মই ইয়াতে গাখীৰ দি দিম। আপোনালোকে যিমান বনাই সিমান গাখীৰ দিব পাৰে। মই ইয়াতে 1 পেকেট গাখীৰ দিছো আৰু কেটামান ইলাইচি মই এনেকৈ দি দিম। গেছটো আপোনালোকে লো টু মিডিয়াম ৰাখিব। ইয়াতে মই চাউল এক মুঠি ভিজাই থৈ দিছিলো 1 ঘণ্টা মান। এতিয়া ভালদৰে ধুই লৈ চাউলখিনি মই গাখীৰখিনিত দি দিম আৰু গুটেখিনি ভালদৰে লৰাই থাকিম। আপোনালোকে এইখিনি লৰাই থাকিব নহলে পায়সখিনি জ্বলি যাব। আপোনালোকে দেখা পাইছে গাখীৰৰ কোৱান্টিটিটো কমি আহিছে আৰু অলপমান উতল আহিলে মই ইয়াতে ড্ৰাই ফ্ৰুটস দি দিম। ইয়াতে মই কাজু, খিচমিচ আৰু আলমণ্ড লৈছো। গুটিকেইটা সৰু সৰুকৈ কাটি কেনে দি দিম আৰু অলপমান পিছলৈকে থৈ দিম। এতিয়া অলপমান যেতিয়া উতল আহিব তেতিয়া মই ইয়াতে গুৰখিনি দি দিম। আপোনালোকে যিমান মিঠা খায় সিমান দিব পাৰে আৰু গুটেখিনি ভালদৰে লৰাই থাকিম। Under the night sky for eternity. যেতিয়া পায়সৰ টেক্সচাৰটো এনেকুৱা হ'ব তেতিয়া আপোনালোকে গেছটো অফ কৰি অলপমান ঠাণ্ডা হ'বলৈ দিব। এতিয়া মই গেছটো অফ কৰি দিও। আপোনালোকৰ পায়সৰ টেক্সচাৰখিনি মই দেখুৱাৰ নিচিনা হ'ব লাগিব, তেতিয়া খাই বেছি সোৱাদ লাগিব। সো গাইস আমাৰ পায়স হৈ গ'ল। আপোনালোকে এই ৰেচিপিটো বনাই চাব পাৰে আৰু যদি বনাই চাই তে মোক কমেন্ট সেকশনত ক'ব নাপাহৰিব যে এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল। আৰু আজিলে ইমানে। মোৰ যদি ভিডিওটো ভাল লাগে তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। Thank you everyone. Close your eyes.